morning and welcome back to my YouTube channel. তো এতিয়া মর্নিং 5:30 হৈছে তো আমি কাজিৰঙা আছিলো আপোনালোকে যদি ইয়াৰ আগৰ ব্লগটো চাইছে গম পাইছে তো এতিয়া আমি ইয়াৰ ঘৰৰ পৰা উঠিলো তো মোৰ পিছফালে দেখা পাইছে গোটেই কোৱলি বহুত ঠাণ্ডা ইয়াত আৰু কোৱলিৰ সেইফালে কেমেৰাত ভালদৰে নাহিব চাগে এতিয়া লাষ্ট ব্লগটোত মই দেখুৱাইছিলোঁ তো কোৱলিৰ সেইফালে মানে নদী এটা আছে নদীটোৰ সেইফালে গোটেই কাজিৰঙাৰ পাৰতে আমি আছোঁ তো এতিয়া আমি কাজিৰঙাৰ ৰেঞ্জলৈ গৈ আছোঁ বাগৰি ৰেঞ্জলৈ তো তাত গৈ আমি আজি হাতী চাফাৰী কৰিম চাগে এতিয়া লাষ্ট ব্লগত মই কৈছিলোঁৱে হাতী চাফাৰীৰ কাৰণে চব বুক হৈ আছিল মানে আমাৰ কাৰণে এতিয়া টিকেট পোৱাটো অলপ প্ৰব্লেম হৈ যাব বুলি কৈছিল কিন্তু যদি পাওঁ অলপ চাই লওঁ তাতে পোৱা যায় যদি তেনেহ'লে চাফাৰী কৰিম তো এতিয়া ৰেঞ্জলৈ যাওঁ বোলো তো গাইছ আমি আহি পালোঁ এতিয়া ৰেঞ্জত তো এতিয়া আমি টিকেট পাওঁনে নাই চাওঁ কিন্তু মোৰ পিছফালে আপোনালোকে গাড়ীবিলাক দেখা পাইছে বহুত গাড়ী আহিছে মানুহ বহুত তো তাৰ বাবে আমি টিকেট পাওঁনে নাই এতিয়া অলপ সন্দেহ আছে তো ক'ব নোৱাৰিম চিয়'ৰকৈ যে টিকেট পামেই বুলি তো আমি জাংলি আৰু সুৰজক ৰখি আছোঁ ইহঁতক চিনাকি কৰাই দিয়া হোৱাই নাই আপোনালোকক মানে আমাৰ লগৰ দুজনৰ নাম হ'ল এজনৰ জাংলি আৰু এজনৰ সুৰজ তো সিহঁতক অলপ দেৰিকৈ চিনাকি কৰাই দি আছোঁ ইয়াতে এখন ৰেষ্টুৰেণ্ট আছে ইয়াতে আমি এতিয়া চাহ খাই লওঁ যিহেতু ঘৰত চাহ এটা একো খাই নাহিলোঁ তো জাংলি আৰু সুৰজো আহি লওক আমাৰ লাগ ভাল আমি টিকেট পালোঁ তো এতিয়া কাজিৰঙাৰ ভিতৰত সোমাই আহিছোঁ এণ্ড মোৰ পিছফালে হাতীবিলাক দেখা পাইছে এইবিলাক হাতীৰে চাফাৰী কৰায় তো এতিয়া হাতীৰ ওচৰলৈ যাওঁ আৰু তো ফাইনেলি গাইছ আমি কাজিৰঙাৰ ভিতৰত সোমাই আহিছোঁ হাতীৰ পিঠিত তো বিকাশ আমাৰ লগত আহিব নোৱাৰিলে আমি এটা হাতীতে আহিব নোৱাৰিলোঁ মোৰ লগত সুজিত আহিছে এইটো পিছফালে বহি আছে তো আগৰ ফালে গড় দেখা পাইছোঁ আপোনালোকক বেক কেমেৰা দেখুৱাই আছোঁ তো এইবিলাক ফুল দেখা পাই আছে যে সেইবিলাক ৰাইন কি বুলি কয় ফুলবিলাক ৰাইনো ফ্লাৱাৰ তো এই ফুলবিলাকৰ নাম হৈছে ৰাইনো ফ্লাৱাৰ তো ইয়াতে জংঘলী মুৰ্গীও দেখা পোৱা গৈছে বাট কেমেৰা অন কৰিবই নহ'ল মই তো গাইছ আহি জাংলিক লগ পালোঁ এইটো জাংলি মাত দে এইফালে তো সি চলাই থকা হাতীটোৰ নাম হৈছে তৰা আৰু আমি যিটোৰ ওপৰত আছিলোঁ জয় তৰা আৰু আমি যিটোৰ ওপৰত আছোঁ ৰায় বাহাদুৰ ইয়াক বাবু বুলি মাতে ইয়াক মই লাষ্টবাৰ আহোঁতেও লগ পাইছিলোঁ আৰু তৰাটো আমাৰ লগৰে কালি আপোনালোকক কৈছোঁৱে লাষ্ট ব্লগটোত আৰু তৰাৰ ওপৰত এওঁলোক আছে আপোনালোক ক'ৰ পৰা আছিল ৰাজস্থান হা
এওঁলোক ৰাজস্থানৰ পৰা আৰু মোৰ লগত যিজন ককা আছে এওঁ বেংগলৰ পৰা হয় ককা আৰু আইতা একেলগে আহিছে কাজিৰঙা ফুৰিব তো এওঁলোকক সুধিলোঁ নৰ্থ ইষ্টখন কেনেকুৱা বহুত ধুনীয়া বুলি কৈছে তো এনেকুৱাই যাতে হৈ থাকক সদায় নৰ্থ ইষ্টখন তৰা নমস্কাৰ দি দে এইয়া বহুতবিলাক হৰিণা দেখা পাইছোঁ তো মোৰ পিছফালে দেখা পাইছে ইমানবোৰ হৰিণা কুঁৱলীৰ কাৰণে চাগে ভালদৰে দেখা পোৱা নাই বা ইয়াতে 10-15টামান হৰিণা আছে মোৰ পিছফালে দেখা পাইছে বনৰীয়া মহ আৰু বনৰীয়া মহৰ পিঠিত বগলীবোৰ পৰি আছে আৰু এওঁলোকে কৈছে বগলী বোলে বনৰীয়া মহৰ বেষ্ট ফ্ৰেণ্ড এণ্ড গড় দেখুৱালোঁ আপোনালোকক আৰু মই লাষ্ট ইয়াৰ আহোঁতে ইমান ডাঙৰ গড় দেখা নাছিলোঁ এইবাৰ যিমান ডাঙৰ গড় দেখা পাইছোঁ তো বেক কেমেৰা আপোনালোকক দেখুৱাইছোঁ আকৌ আমি সুৰজকো লগ পাই গ'লোঁ ইয়াতে এইজন হাতী চলাই আছে তো সুৰজে যিটো হাতী চলাই আছে সেইটোৰ নাম হৈছে লক্ষীমালা এণ্ড সি থাৰ্ড টিপ লৈ আহিছে এইটো আমি ছেকেণ্ড টিপটো আমাৰ শেষ হ'বই এতিয়া তো এই দুটা হাতী এটা জয়তৰা আৰু এটা লক্ষীমালা তো গাইজ আমাৰ হাতী চাফাৰী কমপ্লিট হৈ গ'ল গাইজ আমি এতিয়া হাতী চাফাৰী কমপ্লিট কৰি ঘৰলৈ গৈ আছোঁ বাকী মানুহবিলাক চব তাতে ৰখি গ'ল বাট আমি এতিয়া ঘৰলৈকে একেবাৰে হাতীতে যাম আমাৰে হাতী তৰা বিকাশো লক্ষীমালাৰ লগত ঘৰলৈকে গুচি আহিব সেইকাৰণে তাক আৰু ইয়াতে ৰখি নাথাকোঁ তো এতিয়া ঘৰলৈকে যাওঁ